আগ্ৰহ আৰু গভীৰ অধ্যাৱসায় থাকিলে যিকোনো কামেই সফল হ'ব পাৰে। নালাগে কোনো কাৰিকৰী শিক্ষা, নালাগে কোনো আনুষ্ঠানিকতা। তাকে প্ৰমাণ কৰি দেখুৱালে বিহালী সমষ্টিৰ জিনচিয়াৰ এজন চাইকেল দোকানীয়ে। তেওঁ কোনো অভিযন্তা নহয়, নহয় কোনো কাৰিকৰী শিক্ষাৰে শিক্ষিত ব্যক্তি। বিহালী সমষ্টিৰ জিনচিয়াৰ প্ৰমেশ্বৰ মাহাতো নামৰ লোকজনে নিজস্ব বুদ্ধিমত্তা আৰু পাৰদৰ্শিতাৰে বেটাৰী চালিত চাইকেল সাজি দৃষ্টি আকৰ্ষণ কৰিছে ৰাইজৰ। বৰ্তমান সময়ত সমগ্ৰ বিশ্বতে বৃদ্ধি হোৱা পৰিৱেশ প্ৰদূষণক ৰোধ কৰিবলৈ বিভিন্ন যান বাহনৰ বিকল্প হিচাপে ব্যৱহাৰ কৰিব পৰা যাব বেটাৰী চালিত চাইকেলখন। অতি সুন্দৰ, মোৰ ভাল লাগিছে। আজি জিঞ্জাৰ বাসী মই, আৰু জিঞ্জাৰ পৰা মোৰ গাঁওখনৰ পৰা এনেকুৱা এক প্ৰকাৰে যন্ত্ৰ চালিত চাইকেল এখন ওলাইছে আমাৰ পৰমেশ্বৰ মাহাতো ডাঙৰীয়াই। মই অত্যন্ত সুখী হৈছোঁ আৰু মই নিজে চলাইছোঁ। খুবেই ভাল লাগিছে যে জিঞ্জিয়াও পিছপৰি থকা নাই হিষ্ট্ৰীৰ ক্ষেত্ৰত। অসমৰ ভিতৰত জিঞ্জিয়াও এখন এনেকুৱা এটা জেগা। এতিয়া মাথো প্ৰয়োজন চৰকাৰী সদিচাৰ। চৰকাৰে যদিহে ব্যক্তিজনক উৎসাহ যোগায়, তেন্তে নিশ্চয়কৈ ব্যক্তিজনে অতি সোনকালে বজাৰত মুকলি কৰি দিবলৈ সক্ষম হ'ব এখনি প্ৰতিৰোধক পৰিৱেশ প্ৰদূষণ মুক্ত চাইকেল। বিহালীৰ পৰা মনোজ বৰাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।